বলিষ্ঠ এক সাংবাদিকতা মানে সেই কথাটো মই আগতেও কওঁ এতিয়াও কওঁ যে নেহৰুৰ দিনত যেতিয়া সাংবাদিক মেল হৈছিলে তেতিয়া সেইখন বোলে এখন এনেকুৱা প্ৰশ্নবান কৰিছিলে যে বাঘৰ দৰে বোলে কেতিয়াবা নেহৰু গৰ্জি উঠিছিলে এই কথাবিলাক মানে বৰ সাধু কথাৰ নিচিনা গৰ্জি উঠিছিলে পাৰ্লিয়ামেণ্ট উইদাউট নেহৰু আমাৰ ৰাইজৰ এই মনৰ কথাবিলাক আমাৰ মানুহবিলাকেও শুনিব লাগে তাৰমানে আৰু সেই কথাবিলাক ৰাইজৰ কথাবিলাক যাতে আপোনালোকে উত্থাপন কৰে হজুৰা উত্থাপন কৰে যিটো নমস্য ব্যক্তি সেই কীৰ্তিনাথ হাজৰিকাৰ পৰা আৰম্ভ কৰি কলিয়াবৰ এটা আমাৰ তিলক হাজৰিকা স্বৰ্গৰ তিলক হাজৰিকা আমাৰ প্ৰত্যেকৰ নমস্য ব্যক্তি এই সকলোৰে প্ৰতি আমাৰ আজি শ্ৰদ্ধা নিবেদন কৰিছোঁ আৰু তেখেতসকলৰ যি বলিষ্ঠ সাংবাদিক একদম স্যার যাবনে লগতে রব এই তেনেকে অহাটোৱে ডাঙৰ কথা আহক আহক একদম বঢ়িয়া প্ৰথম দ্বিতীয় ৰজু দিয়ক পাই গ'লি আৰু ঘৰে ঘৰে বিশুদ্ধ খোৱা পানী পাব নিৰাপদ প্ৰতিজন।